গুড আফটাৰনুন। আজি আগবেলা লাইফটো ভালকৈ কৰিব নাপালোঁ। হেৰি কি আছিলে, এইটো বেটেৰী বনাব বুলি তাৰাতাৰি তাৰাতাৰি বন্ধ কৰিবলৈ হৈ গ'ল। আকৌ ৰখি থাকিব যে সিহঁতে কাম কৰা ল'ৰাকেইজন, মেকানিক কেইজন, সেইকাৰণে আমি সোনকালে লাইফটো বন্ধ কৰিবলগীয়া হৈ গ'ল। গুড আফটাৰনুন বা আহি গ'লোঁ। সেইকাৰণে মই আজি এতিয়া চিন্তা কৰিলোঁ কি, মই এতিয়া শুই আছিলোঁ হয় নেকি বাইদেউ, মই এতিয়া চিন্তা কৰিছোঁ কি, আপোনালোকক যিটো মই আগবেলা দেখাব নোৱাৰিলোঁ, সেইটো আগবেলা পিছবেলা দুবেলা মিলাই কিনি মই 100 যোৰ কাপোৰ এতিয়া দেখাম। হয়তো 110 যোৰমান হ'বগৈ। আপোনাৰ দোকানখন ক'ত আছে, চৰি মই এইটো কথা ক'বলৈ পাহৰিয়ে থাকোঁ। আমি লাইভ আহি আছোঁ ধেমাজিৰ পৰা, আৰু আমাৰ দোকানখনৰ নাম হৈছে কাংকান এম্পৰিয়াম। আৰু ধেমাজি একেবাৰে অৱতৰ ভৱনৰ সন্মুখতে আছে, অপজিট অফ চাৰ্কিট হাউচ। আপোনালোকে যেতিয়া হ'লেও ধেমাজিলৈ আহিলে চাৰ্কিট হাউচ বুলি লোকেশ্যনটো মাৰিলে আমাৰ দোকানখন বিচাৰি পাব। আৰু আমি এতিয়া বৰ্তমান লাইভ আহি আছোঁ, ভালে ভালে আমি এতিয়া বৰ্তমান লাইভ আহি আছোঁ ধেমাজিৰ পৰা। আৰু আমাৰ লাইভ চাই যদি আপোনালোকে ভাল পায় তেন্তে প্লিজ শ্বেয়াৰ কৰিবলৈ লগতে নাপাহৰিব। আজি ৰাতিপুৱাৰ লাইভটো বহুত খৰদৰ হ'ল, মই ভালকৈ আপোনালোকক একো কাপোৰ দেখুৱাব নোৱাৰিলোঁ। সেইকাৰণে এতিয়া আমি ভাবিছোঁ কি, 110 যোৰ আমি কাপোৰ দেখুৱাম। এতিয়া 110 যোৰ কাপোৰ অলপ সময় লৈ দেখুৱাম, যিহেতু আগবেলা ইনভাৰ্টাৰ বনোৱা মানুহ আহিছিলে, সেইটো কাৰণে নহ'ল। এতিয়া মই 110 যোৰ কাপোৰ দেখাবলৈ কাৰণে সিহঁতক ৰেডি কৰিবলৈ দিছোঁ। সিহঁতক মই নিজেও চাইছোঁ বাৰু, আমি ৰেডি কৰিছোঁ 110 যোৰ। সেইকাৰণে আপোনালোকে অকণমান ধৈৰ্যৰে আজি চাব লাগিব, 110 যোৰ কাপোৰ চাবলৈ কিমান ধৈৰ্য লাগিব, সেইকাৰণে বেয়া নাপাব। যদি আপোনালোকে শেষলৈ থাকিব পাৰে, চেষ্টা কৰিব থাকিবলৈ, কিন্তু থাকক বুলিও নকওঁ, কিয়নো সকলোৰে বহুত কাম থাকে। আৰু এতিয়াতো ধৰক অফিচতো কাম চলিয়ে আছে, যিসকল অফিচত আছে, আৰু পিছবেলা থকাসকলে সকলোৱে ৰেষ্ট লয়। আৰু সেইকাৰণে আৰু এতিয়া বেছি পলম নকৰোঁ, যিহেতু মই 110 যোৰ কাপোৰ দেখুৱাম আপোনালোকক, আৰু টচ মুগাৰ পৰা আদি কৰি সকলো কাপোৰেই দেখুৱাম। সেইটো কাৰণে আপোনালোকে অকণমান আজি সময় লৈ চাব লাগিব লাইভটো। 110 যোৰ কাপোৰ দেখুৱাবলৈ ৰেডি কৰিছোঁ, যিটো বস্তু আমি আগবেলা দেখুৱাব নোৱাৰিলোঁ, সেইটো কাৰণে আমি এতিয়া পিছবেলা সকলোবোৰ একেলগে মিলাই কিনি দেখুৱাম। আমি যেনেকৈ আগবেলা দেখুৱাওঁ সেইটো ছিষ্টেমতে আমি এতিয়া পিছবেলা দেখুৱাম। আপোনালোকে কাইণ্ডলি আমাৰ লগত জইন হৈ থাকিব। এইবোৰ কাপোৰ এতিয়া আমাৰ লাইভৰ কাৰণে ৰেডি হৈ আছে। এইবোৰ এনেকৈ মুগা কাপোৰ আছে, টচৰ ছেট আছে। আৰু প্ৰথমে আমি আপোনালোকক দেখুৱাই ল'ম এনেকুৱা, এইবোৰতো বাৰু গোটেইখিনি দেখুৱাবতো নোৱাৰোঁ, গোটেইখিনি এনেকৈ দেখুৱাব নোৱাৰোঁ, তথাপিও ইয়াৰে মাজতে কেইটামান দেখুৱাম। আৰু ইণ্টাৰডিষ্ট্ৰিক খুলিলে যাম বাইদেউ, আহিব বাইদেউ, আহিলে ভাল লাগিব। আৰু এইযোৰ হৈছে পিয়'ৰ টচৰ গেৰ ডিজাইনৰ, 9500 টকাত পাব এইযোৰ কাপোৰ, 9500 টকাত পাব। পচন্দ হ'লে টোপনি টোপনি তথাপিও চাম, নাই নাই টোপনি লাগিলে অকণমান শুই লওক। কেলে আমি আজি 110 যোৰ কাপোৰ দেখুৱাম, 110 যোৰত আপুনি নিশ্চয় 50 যোৰ হ'লেও ভাগত পাব চাবলৈ। ইয়াৰ দাম হৈছে 9800 টকা, লগতে চিলনিটো ফ্ৰী থাকিব, চৰি 9500 টকা, লগতে চিলনি ফ্ৰী থাকিব। আৰু এইখন হৈছে পিয়'ৰ টচ আৰু পাট মিক্সৰ শাড়ী, ইয়াৰ দাম হৈছে আপোনাৰ 10200 টকা। পিয়'ৰ টচ আৰু পাট মিক্সৰ শাড়ী, ইয়াৰ দাম হৈছে 10200 টকা। আমাৰ লাইভটো চাই যদি আপোনালোকে ভাল পাইছে কাইণ্ডলি লগতে শ্বেয়াৰো কৰিবলৈ নাপাহৰিব। 10200 টকা পিয়'ৰ টচ আৰু পাট মিক্সৰ শাড়ী। আৰু এইটো হৈছে আপোনাৰ লাইট পেৰট গ্ৰীণ কালাৰত, লাকি বাটাৰফ্লাই আছে, মায়াবগামিক আৰু পপুৰ ডিজাইন আছে, 6800 টকা, লগতে চিলনি ফ্ৰী পাব। এইযোৰ কাপোৰ অৰ্ডাৰ কৰিলোঁ দেই, থেংক ইউ বাইদেউ, গুড আফটাৰনুন বা। এদিন যাম ভাবিছোঁ, আহিব, আহিলে ভাল লাগিব। আজি আপোনালোকে অকণমান সময় লৈ অকণমান ধৈৰ্য লৈ চাব লাগিব, কিয়নো 110 যোৰ কাপোৰ চাবলৈ ধৈৰ্য লাগিব। ইয়াৰ দাম হৈছে 6800 টকা, লগতে চিলনি ফ্ৰী থাকিব। আৰু এইযোৰ হৈছে পিয়'ৰ টচৰ কমপ্লিটলি গুণা ৱৰ্ক কৰা, 11500 টকা, 11500 টকা। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক। এইযোৰ কাপোৰ হৈছে, ইয়াৰ দাম হৈছে 11500 টকা। আৰু আপোনালোকে মোবাইলৰ ব্ৰাইটনেছটো অলপমান বঢ়াই কিনি চাব, কিয়নো মোবাইলৰ ব্ৰাইটনেছ কমি থাকিলে মানে কাপোৰৰ একজেক্ট কালাৰ কম্বিনেশ্যনটো দেখা নাপাব। সেইকাৰণে মোবাইলৰ ব্ৰাইটনেছটো অকণমান বঢ়াই কিনি চাব। আজি ভেকচিন ল'লোঁ, গা বেয়া অঁ হয় নেকি, অলপ টেক কেয়াৰ কৰিব। আৰু ইয়াৰ দাম হৈছে 11500 টকা। আৰু এইযোৰ হৈছে কটন চিল্কৰ, এইযোৰ কিন্তু এনেই ডেইলি ইউজৰ কাৰণে ভাল হ'ব। ইয়াৰ দাম হ'ব আপোনাৰ 1650 ৰুপিজ, লগতে চিলনি ফ্ৰী থাকিব, 1650 ৰুপিজ, 1650 টকাত, লগতে আপোনালোকে চিলনি ফ্ৰী থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক। হোৱাইট নুনি কটন শাড়ী দেখাবচোন, হোৱাইট নুনি কটন শাড়ী নাই নেকি বাইদেউ, 1650 ৰুপিজ, অঁ নুনি কটন শাড়ী নাই থাকে, 1650 ৰুপিজ, লগতে চিলনিও ফ্ৰী থাকিব। আৰু লাইভটো চাই যদি আপোনালোকে ভাল পাইছে লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব।
আজি অফিস যোৱা নাই বাবে লাইভ পালোঁ হয় নেকি বাইদেউ, থেংক ইউ। ইমেজিং লৈছোঁ পাইছোঁ, থেংক ইউ। আৰু এইযোৰ হৈছে আপোনাৰ মিৰি ডিজাইনৰ ট্ৰেডিশ্যনেল যে 3000 টকা, লগতে চিলনি ফ্ৰী থাকিব, 3000 টকাত চিলনি ফ্ৰী থাকিব। আৰু এইযোৰ হৈছে আপোনাৰ পিয়'ৰ এৰী, এইযোৰ কাপোৰ পিয়'ৰ এৰী হ'লেও ধৰক আমি সকলোৱে ভাবি থাকোঁ যে পিয়'ৰ এৰী হ'লে মানে বহুত ৱেইট বেছি হ'ব, কিন্তু ইয়াৰ ৱেইটটো আপোনাৰ জাষ্ট 1 কিলো হ'ব চাগে, 1 কিলো হ'বনে নহ'ব নাজানো, তাতকৈ হয়তো 1 কিলোৰ ভিতৰত হ'ব। আৰু ইয়াতে কাপোৰটো কমপ্লিটলি কেলাৰিং কৰি একদম চেপ্তা কৰা হৈছেগৈ, সূতাটো সেইকাৰণে বহুত আৰাম পাব পিন্ধি। ইয়াৰ দাম হ'ব আপোনাৰ 9100 টকা হয়, কিন্তু 8700 টকাত পাব এইযোৰ কাপোৰ, 8700ত পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব পাৰে। আৰু এইযোৰ হৈছে পিয়'ৰ টছৰ, বহুত দিনৰ মূৰত চাবলৈ পাইছোঁ, মনটো ভাল লাগে, ভাল লাগে আপোনাৰ কাপোৰবোৰ চাই, থেংক ইউ বাইদেউ। আৰু এইযোৰ হৈছে আপোনাৰ পিয়'ৰ টছৰ, এইযোৰ হৈছে পিয়'ৰ টছৰ, ইয়াৰ দামটো অলপ বেছি হ'ব, কিন্তু ইয়াৰ দাম হ'ব আপোনাৰ 10200 টকা, 10200 টকা। খুব ধুনীয়াকৈ মাল্টি কালাৰ কৰি বনোৱা হৈছে, লগতে গুণা ফুলো আছে, 10200 টকা। কেইদিনমান লাইভ চাব পৰা নাছিলোঁ হয় নেকি, চায়েন্স বাইদেউ লাইক এণ্ড শ্বেয়াৰ, থেংক ইউ লাইক এণ্ড শ্বেয়াৰ কৰাৰ বাবে, বহুত বহুত ধন্যবাদ। আৰু এইযোৰ হৈছে পিয়'ৰ টছৰ, ইয়াৰ দাম হৈছে 6800, লগতে চিলনি ফ্ৰী থাকিব। আৰু আপোনালোকে যদি আমাৰ হেণ্ডলুমক ছাপৰ্ট কৰে কাইণ্ডলি, আপোনালোকে যিকোনো হেণ্ডলুম প্ৰডাক্ট মোৰ পৰা কিনিছে বুলি নহয়, আপোনালোকে হেণ্ডলুম প্ৰডাক্ট পিন্ধি আমাক ফটো, আপোনালোকে ফটো শ্বেয়াৰ কৰিলেও আমাক টেগ কৰি দিব, কিয়নো 7 তাৰিখে আমাৰ হেণ্ডলুম ডে আছে, চিল্ক মাৰ্কৰ হেণ্ডলুম ডে আছে, স্পেচিয়েল চিল্ক মাৰ্ক হয় তথাপিও হেণ্ডলুমটো একচেপ্ট কৰিব পাৰি। আৰু তাতে আপোনালোকে আমাক, আপোনালোকে নিজৰ পেজত আপলোড কৰিও আমাক টেগ কৰিব পাৰে, নহ'লে আমাৰ পেজতো আপোনালোকে ডাইৰেক্ট আপলোড কৰিব পাৰিব। আৰু এইযোৰ হৈছে, ইয়াৰ ব্লাউজ পিচটো দেখাই দিয়ে আকৌ প্ৰতি, এইযোৰ হৈছে 50-50 মানে টচ আধা মুগা আধা, ইয়াৰ ব্লাউজ পিচটো ওলাই দিয়ে আকৌ, ইয়াৰ দাম হৈছে আপোনাৰ 18000 টকা। কেলেণ্ডাৰিং মানে কি, কেলেণ্ডাৰিং মানে সূতাটো একেবাৰে চেপেটা কৰি তাত ষ্ট্ৰিক কৰা হয় আইৰণৰ। এইখন হৈছে ব্লাউজ পিচ একেবাৰে হেভি, ইয়াৰ দাম হৈছে আপোনাৰ 18000 টকা। কেঁচা মুগা দেখাব নেকি, কেঁচা মুগাটো কি হয় বাইদেউ মই নোৱাৰোঁ, কিন্তু আমি অকল এটা মুগা ইউজ কৰোঁ যিটো পিয়'ৰ মুগা বুলি আমি জানো, অকল সেইটোহে ইউজ কৰোঁ, বাকী কেঁচা মুগাটো কি হয় সেইটো লৈ মই ইমান মোৰ জ্ঞান নাই। ব্লাউজ পিচটো হৈছে এনেকৈ খুবেই ধুনীয়া। আৰু ইয়াৰ কি কি আছে ওলাই দিছোঁ, ইয়াৰ প্ৰতিটো কৰিব, এইখন হৈছে মেখেলা, চ' ইয়াতে পতি বনোৱা নাছিলে নেকি, ওলাই চাচোন তলত, ইয়াতে পতি নাই চাগে দেই, ৰ'ব, পতি বনোৱা নাছিলোঁ চাগে আমি, ওলটাই দেচোন, ইয়াৰ দাম হৈছে 18000 টকা। পচন্দ হ'লে এনেকৈ লগাই দে, নালাগে ধৰোঁতে, এনেকৈ ধৰি দেচোন, এই ওলটাকৈ ধৰক গ'লে আকৌ মোৰ কামা নহয়, আৰু এখন হৈছে তলৰখন হৈছে ব্লাউজ পিচ, আৰু ইফালে মেখেলাৰ পতি নাই, কিন্তু ইয়াতে দাম হৈছে আপোনাৰ 18000 টকা, 18000 টকাত আপোনালোকে এইযোৰ কাপোৰ ল'ব পাৰিব। মুগা যেনে দেখে হ'ব, গুড ইভিনিং, মোৰ কাপোৰযোৰ পালোঁ ৰেড এণ্ড ব্লেক নুনি চাদৰ, দেখাবচোন, ৰেড এণ্ড ব্লেক নুনি চাদৰ, ৰ'ব। আৰু এইযোৰ হৈছে পিয়'ৰ টছৰ, এইযোৰো ধুনীয়া হেভি ডিজাইনতে বনোৱা হৈছে, ইয়াৰ দাম হৈছে আপোনাৰ 14000 হয়, কিন্তু 13400ত পাব, 13400, লগতে চিলনিটো ফ্ৰী থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক, আৰু আমাৰ লাইভ চাই ভাল পালে শ্বেয়াৰো কৰিবলৈ নাপাহৰিব, ল'বা আপুনি ভিডিঅ' চাই বহুত ভাল লাগে, আপোনাৰ চবেই ৰেকৰ্ড ভিডিঅ'জবোৰ চাওঁ বহুত ভাল লাগে, থেংক ইউ মিতালী বাইদেউ, কাপোৰবিলাক বিৰাট ধুনীয়া ধুনীয়া, অথিম আছে, ঠিকে আছে বাইদেউ, ল'ব বাৰু যেতিয়া সময়। আৰু এইযোৰ হৈছে আপোনাৰ নুনি কটন, ইয়াৰ দাম হৈছে 4700, ডলি সূতাৰে ফুল কৰা হৈছে, আৰু চাওক এইটো প্ৰতিটো পূৰা এটাকৈ বনাই দিয়া হৈছে, ইয়াৰ দাম হৈছে 4700, খুবেই ধুনীয়াকৈ হেভিকৈ বনোৱা হৈছে। গুড আফটাৰনুন, গুড আফটাৰনুন য়েগনা, আজি আমি একদম পূৰা মিছ নকৰোঁ বুলি আহিছোঁ, কিয় যোৱাকালি ভালকৈ লাইভ কৰিব পৰা নাই, আৰু আগবেলাও ভালকৈ আজি লাইভ কৰিব পৰা নাই, যিহেতু ইটো সিটো ব্যস্ত, তাৰপিছত আকৌ ইনভাৰ্টাৰ বনোৱা মেকানিক আহিলে, এনেকুৱাকৈ আৰু। আৰু এইযোৰ হৈছে মিৰি ট্ৰেডিশ্যনেল চেকত, 3000 টকা, লগতে চিলনি ফ্ৰী থাকিব, 3000 টকা, লগতে চিলনি ফ্ৰী থাকিব। আৰু এইযোৰ হৈছে পিয়'ৰ টছৰ, 8300, এইযোৰ হৈছে পিয়'ৰ টছৰ, 8300, পচন্দ হ'লে স্ক্ৰীনশ্বট লওক। আৰু আমাৰ স্ক্ৰীণৰ নাম্বাৰ দিয়াই আছে 7002708933, এই নম্বৰত আপোনালোকে মেছেজ কৰিলে আমাক যোগাযোগ কৰিব পাৰিব, আৰু ভিডিঅ' কল কৰি এতিয়া হ'লেও চাওঁ বুলি ক'লে চাব পাৰিব, আৰু ভিডিঅ' কলৰ নম্বৰ হৈছে 6001929934,
কিন্তু এনেই অনাহক থাকে মিছাম আননেসেসারি ভিডিও কলটো নকৰিব আৰু সময়টো বহুত মূল্যবান থাকে নহয় আৰু এইযোৰ হৈছে প্ৰতিদে আৰু এইযোৰ হৈছে 7300 লগতে ফুলদি ফ্রি থাকিব মেখলাখন সিলাই দিলে হ'ব ইয়াতে প্ৰতিটো দহি মাৰাই আছে 7300 পছন্দ হলে স্ক্রিনশট লৈ ৰাখক আৰু 7002708933 এই নম্বৰত মেছেজ কৰিব পাৰে আৰু এইযোৰ হৈছে নুনিকটৰ লাইট বেবি পিংক কালাৰ ইয়াৰ দাম হৈছে আপোনাৰ 2300 টকা চিলনি ফ্ৰী থাকিব 2300 টকা চিলনি ফ্ৰী থাকিব পছন্দ হলে স্ক্রিনশট লৈ ৰাখক আৰু এইযোৰ হৈছে কন্ট্ৰাষ্টত এনেকৈ আমাক বহুত কেবাগৰাকী বাইদেউ বনাবলৈ দি আছে আমি বনায়ো আছোঁ বিক্ৰী কৰি আছোঁ ভাল ৰেছপণ্ডো পাইছোঁ বাইদেউ গ্ৰীণ ফ্ল'ৰ টছৰ চাদৰ এখন দিছিলোঁ পঠাইছে নাই কেছ অন ডেলিভাৰী আছিলে নেকি বাৰু আমি কেছ অন ডেলিভাৰীবোৰ প্ৰায় অলপ বন্ধ কৰাৰ নিচিনা হৈ গৈছে আৰু এইযোৰ চাওক কণ্ট্ৰাষ্টত দামটো বহুত বেছি বাৰু দাম হৈছে আপোনাৰ 12500 টকা দাম হৈছে 12500 টকা লাইক শ্বেয়াৰ কৰি মামা থেংক ইউ য়াংনে আৰু এইযোৰ হৈছে মিৰি ট্ৰেডিশ্যনেল চেকত গেৰ ডিজাইন ইয়াৰ দাম হৈছে 3400 পছন্দ ষ্টেচত লৈ ৰাখক 3400 আৰু এইখন হৈছে আপোনাৰ শাড়ী পিয়'ৰ আছাম চিল্কৰ শাড়ী 9800 পিয়'ৰ আছাম চিল্কৰ শাড়ী গুণা নহয় সূতা ৱৰ্ক আছে 9800 ধুনীয়া কাপোৰ চাবলৈ ভাত খাই ৰেডি দেই বাইদেউ থেংক ইউ বাইদেউ ৱেলকাম ইয়াৰ দাম হৈছে 9800 টকা ধুনীয়া কাপোৰ চাবলৈ বাৰে বাৰে পেজটো খুলি চাই থাকোঁ ভিডিঅ' আহিলে থেংক ইউ বাইদেউ বহুত বহুত ধন্যবাদ মেম উকাটোযোৰ এই উকাটোযোৰা নাই নহয় ইয়াৰ দাম হৈছে 9800 এইটো হৈছে মেৰুণ কালাৰত ভাল লাগিব এইটো কালাৰ শাড়ী পিন্ধিলে মানে আৰু এইখন হৈছে পিয়নুনি ছিংগল চাদৰ ইয়াৰ দাম হৈছে 1799 লগতে চিলনি ফ্ৰী থাকিব 1799 লগতে চিলনি ফ্ৰী থাকিব পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক 1799 আৰু এইযোৰ হৈছে পিয়'ৰ টছৰ মাল্টি কালাৰ এইযোৰ কাপোৰ যে আমাৰ কেতিয়াও শেষ নহ'ব আপোনালোকে চাই চাই আমনি পাই যাব আমিও দেখাই দেখাই আমনি পাই যাওঁ কিন্তু মানুহে বহুত অৰ্ডাৰ কৰিয়ে থাকিছে এইটো টছৰ কাপোৰ ইয়াৰ প্ৰতিকেইটা কৰি গ'ল প্ৰতিকেইটা উলিয়াই দিয়ে ইয়াৰ দাম হৈছে 8500 প্ৰতি নোলালে কেনেকৈ দেখি পাবনো ব্লাউজ পিচটো দেখাই দিয়ে প্ৰতিবোৰ দেখাইছে ব্লাউজ পিচটো ডাঙৰ আছে প্ৰতিটো দেখাই দিয়ে ইয়াৰ দাম হৈছে 8500 ইয়াৰ দাম হৈছে 8500 বহুত ধুনীয়া দেখি পাব থেংক ইউ 8500 লগতে চিলনিটো ফ্ৰী থাকিব আৰু এইযোৰ হৈছে কটন চিল্কৰ ইয়াৰ দাম হৈছে 1800 মই লগত নহ'ল নাখান বন্ধু ইয়াৰ দাম হৈছে 1800 আৰু এইযোৰ হৈছে ননী কটন এইযোৰ খুব ধুনীয়া কিন্তু 4700 এইযোৰ হৈছে কটন ননী খুব ধুনীয়া লগতে আপোনালোকে এইযোৰ কাপোৰ ৰেডি টু ৱেৰ পাব পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিবলৈ নাপাহৰিব আৰু এইযোৰ কাপোৰ ল'লে ভাল পাব মিছ নকৰিব এইযোৰ ধুনীয়া কাপোৰ আৰু খুব ধুনীয়াকৈ প্ৰতিটো এটা এটাকৈ বনাইছে 4700 দামটো অলপ বেছি আৰু এতিয়া কি হ'ব উপায় নাইকিয়া হৈ গৈছে সূতাৰ দাম বাঢ়ি গৈছে সেইকাৰণে বোৱনীও কাপোৰৰ দাম বঢ়াইছে কিন্তু আমি ৰাইজৰ কাপোৰৰ দাম বেছিকৈ বঢ়াব পৰা নাই এইফালে চৰকাৰেও আকৌ একদিন দুদিন লেট হ'লেও টেক্সৰ পৰা এবাৰ 900 টকা মোৰ দিবলগীয়া হৈ গ'ল লেট ফাইন জি এছ টি সেনেকৈ ধেৰ সমস্যা হৈ থকা হৈছে ক'ব কি এনেই যে হেৰিবোৰ অলপ লাহে লাহে দিলে হ'ব কিবাকিবি অলপ হেৰি কৰিছোঁ দুমাহ লেটকৈ দিলে হ'ব বুলি ক'ব কিন্তু যেতিয়া আপডেট কৰোঁ তেতিয়া ফাইনটো লগে লগে তাত কাটিয়ে দিয়ে মোৰ দোকানখন হৈছে ধেমাজিত আছে আৰু আমাৰ দোকানখন অবৰ্তৰ ভৱন চাৰ্কিট হাউচৰ সন্মুখতে আছে আপোনালোকে যেতিয়া হ'লেও আহিলেও আমাক ইয়াতে চাৰ্কিট হাউচ বুলি গুগলত মাৰিলেই পাব আৰু এইযোৰ হৈছে পদ্মিনী কটনত ইয়াৰ দাম হৈছে 4200 টকা আহিলোঁ আকৌ মোবাইল টিপি টিপি আপোনাৰ লাইভ থেংক ইউ 4200 টকা আৰু এইখন হৈছে আপোনাৰ টচ আৰু পাটৰ শাড়ী আজি আমি আগবেলা ভালকৈ দেখুৱাব নাপালোঁ যে সেইকাৰণে আমি আজি দুবেলা গীত যিটো মিক্সৰ গোটেইকেইটা কাপোৰ একেলগে যে দেখুৱাওঁ আগবেলা সেই তেনেকৈ আজি আগবেলা দেখুৱাইছোঁ সেইকাৰণে কাইণ্ডলি যিসকলে সদায় টচ মুগা চাই ভাল পায় আপোনালোকে বেয়া নাপাব আগবেলা লাইভটো একদম কৰিবলৈ নোৱাৰিলোঁ ভালকৈ সমস্যাটো হৈয়ে থাকে কি কৰিব ইফালে চালে ইফালে থাকি যায় ইয়াৰ দাম হৈছে আপোনাৰ 10200 টকা টছ আৰু পাট মিক্স কৰা শাড়ী খুবেই ধুনীয়া এখন শাড়ী ভাল লাগিব অলপ ক্ৰিমি ষ্টাইল অলপ যদি নিজৰ মাক যদি শাড়ী পিন্ধাম বুলি ভাবিলে ল'ব পাৰিব ইয়াৰ দাম হৈছে 10200 টকা ব্লাউজ চিলাই দিয়ে নেকি লগতে ব্লাউজটো এক্সট্ৰা হ'ব চিলাই দিয়া হ'ব কিন্তু ব্লাউজটো আপুনি এক্সট্ৰাকৈ চিলাব লাগিব এক্সট্ৰা পইচা দিব লাগিব 320 টকা আমাৰ দৰ্জীহঁতে 20 টকা এটা বঢ়াই দিছে
ইয়াৰ দাম হৈছে এইযোৰ হৈছে পিয়'ৰ টছ ইয়াৰ এইযোৰ আপোনালোকে আজি লাইফৰ অফাৰত পাব 6500 এইযোৰ হৈছে পিয়'ৰ টছ 6500 লগতে চিলনি ফ্ৰী থাকিব 6500 আৰু আমাৰ লাইফ চাইজ যদি ভাল পাইছে লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব 6500 আৰু এইযোৰ হৈছে মিক্স পাটত আমি নিজে এম্ব্ৰইডাৰী কৰিছোঁ 3700 টকা লগতে ৰেডি টু ৱেৰ পাব ৰেড কালাৰ মিচিং কাপোৰ দেখাবচোন ৰেড মই ইয়াৰ পৰা মেছেজবোৰ পঢ়ি যাম তহঁতে আনিবি হা ৰেড কালাৰ মিচিং কাপোৰ আছে আছে বুলি কৈছে ইয়াৰ দাম হৈছে 3700 টকা লগতে চিলনিতে ফ্ৰী থাকিব ৰেডি টু ৱেৰ হ'ব আৰু এইযোৰ হৈছে এইযোৰ কিন্তু কোনোবাই বিচাৰিছিলে চৰি আজি ৰিষ্টক হৈছেগৈ কাইণ্ডলি আপোনালোকে যদি লাইফত আছে তেন্তে চাই ল'বগৈ প্লিজ আমাক জনাবগৈ এই ৰ'ব পাৱাৰ বেংকটো আৰু এইটো লগে লগে দাঙি আছোঁ যে সেইকাৰণে দিগদাৰ হৈ গৈছে এইযোৰ হৈছে পিয়'ৰ নুনিত 4200 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক 4200 আৰু এইযোৰ হৈছে মিৰি ট্ৰেডিশ্যনেল চেকত 3000 লগতে চিলনি ফ্ৰী থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিবলৈ নাপাহৰিব আৰু যিসকলে সদায় আবেলি লাইফত টচ আৰু মুগাই চাই আজি গোটেই চব মিক্সাৰ দেখাইছোঁ সেইকাৰণে বেয়া নাপাব ৰাতিপুৱা লাইফটো আমি ভালকৈ কৰিব নোৱাৰিলোঁ সেইকাৰণে উকা টচযোৰা উকা টচযোৰা নাই নহয় এইযোৰ হৈছে পিয়'ৰ মুগাৰ ইয়াৰ দামটো অলপ বেছি আছে হ'লেও এনেই কাষ্টমাৰক দেখুৱাইছোঁ আৰু মানুহক ৰাইজক দেখুৱাইছোঁ চবেইনো ক'তনো ইমান দাম দি ইমান আকালৰ দিনত এতিয়া কিনিব ক'বলৈকো বেয়া লাগে 34000 ইয়াৰ দাম হৈছে 34000 ব্লেক মিচিং দেখাবচোন ব্লেক মিচিং লৈছ নেকি লৈছে কৈছে আৰু এইযোৰ হৈছে কটন নুনি এইযোৰো ধুনীয়া ইয়াৰ দাম হৈছে আপোনাৰ 2300 টকা লগতে চিলনিটো ফ্ৰী থাকিব 2300 টকা লগতে চিলনি ফ্ৰী থাকিব আৰু আজি আমাৰ ধেমাজিত বহুত গৰম হৈছে 36 নে 37 হৈছে বুলি কৈছে নাজানো বহুত গৰম হৈছে একদম আমাৰ হটকেছতটো পূৰা সিজি গৈছোঁ ইয়াৰ দাম হৈছে 2300 টকা গুড আফটাৰনুন বাইদেউ আজি এতিয়া মিক্স কাপোৰ দেখাইছে নেকি হয় আজি চব উল্টা পুল্টাকৈ মিক্স কাপোৰ দেখুৱাইছোঁ ৰাতিপুৱা মানে আমি লাইফটো ভালকৈ কৰিব নোৱাৰিলোঁ ৰাতিপুৱা সময়ত সেই লাইভ কৰিব লওঁতে আকৌ সেই ইনভাৰ্টাৰৰ মেকানিকটো আহিলে আকৌ সিহঁতক বহুত ৰখাই থাকিবলৈ বেয়াও পালোঁ যে আকৌ বনাই নিদিয়াকৈ গুচি গ'লে কি হ'ব বুলিও ভাবিলোঁ সেইটো কাৰণে ফটাফট 20 মিনিটমান কৰি বন্ধ কৰি দিলোঁ আৰু এইযোৰ হৈছে পিয়'ৰ টছ ইয়াৰ দাম হৈছে 7300 টকা লগতে চিলনি ফ্ৰী থাকিব এইটো শনিবাৰে দোকান খোলা হয় খোলা থাকিব সদায় খোলা থাকিব গুড মৰ্ণিং গুড আফটাৰনুন বাইদেউ আহিলোঁ দেই দেৰি হ'ল নাই দেৰি হোৱা নাই বাইদেউ আজি 110 যোৰ কাপোৰত আপোনালোক 50 যোৰ পাবই কটন চিল্কৰ কাপোৰ পুৰ চফ্ট কমফৰ্টেবলে হয় চফ্ট কমফৰ্টেবলে হয় আৰু এইযোৰ হৈছে আপোনাৰ 7300 টকা চিলনি ফ্ৰী থাকিব কি বড়ো বা গুড আফটাৰনুন ইমান ধুনীয়া কাপোৰবোৰ থেংক ইউ বহুত বহুত ধন্যবাদ হট পিংক কনমিনি কটন হট পিংক কনমিনি কটন আৰু এইযোৰ হৈছে ৰেচমি আৰু আছাম চিল্কৰ ইমানেই হেভি 12500 ইমানেই হেভি কি আপোনালোকে কিন্তু ইমান হেভি কিন্তু কাপোৰৰ লাইট ওজনটো একেবাৰে পাতলা মেখেলাখন লগাই দে মেখেলাখন যদি আপোনালোকে পিন্ধে কঁকাললৈকে পাব ফুল চাওক ইমানেই হেভি কিন্তু কাপোৰযোৰ যিমান হেভি দেখিছে কাপোৰটোহে হেভি কিন্তু হেৰিটো কি কয় কাপোৰৰ ফুলটো বেছি কিন্তু হেৰিটো হেভি নহয় আকৌ কাপোৰযোৰৰ ৱেইটটো একেবাৰে ৱেইটলেছ একেবাৰে আধা কেজি শ্লাইট অকণমান হ'বহে খুবেই কমফৰ্ট পিন্ধিবলৈ ইমান ভাল পাব কিন্তু দামটো শুনিলে ভাল নাপাব কিন্তু কাপোৰৰ কোৱালিটি বহুত ফাইন আৰু পিন্ধি বহুত ভাল পাব 12500 টকা ইয়াৰ দাম হৈছে 12500 টকা আৰু এইযোৰ হৈছে 2600 টকা কট মিনিট চিম্পল ডিজাইনত 2600 টকা মোৰ কাপোৰযোৰ ল'ব আহি আছে যে আছে তোমাৰ কাপোৰযোৰ চিলাই মেলি ৰেডি কৰি থৈছোঁ মাইনু দাস বাইদেউ গুড আফটাৰনুন স্বপ্নালী গগৈ বাইদেউ স্বপ্নালী আপোনাক লগ নোপোৱা হ'ল কি হ'লোঁ হয় বাইদেউ লগ পাবলৈ মানে মোৰ এইকেইদিন চিলাই মেলি অকণমান বিজি হৈ থাকে যে ইয়াৰ দাম হৈছে 2600 টকা খুব ধুনীয়া লাগিছে কাপোৰবোৰ থেংক ইউ তৃষ্ণা ঠাকুৰীয়া বাইদেউ বাইদেউ মই টচৰ চাদৰ এখন অৰ্ডাৰ কৰিছিলোঁ পঠাইছেনে কোনখন আছিলে জানো বাইদেউ আপুনি হোৱাটছআপত দিবচোন আৰু এইযোৰো হৈছে ৰেচমি আৰু আছাম চিল্কৰ এইযোৰ কিন্তু আপোনালোকে 11500 পাব এইযোৰো বিৰাট আৰাম কমফৰ্ট মই ধুনীয়াটো ক'ব নাযাওঁ কিয় ধুনীয়াটো আপোনালোকৰ পচন্দ হ'ব কিন্তু কাপোৰৰ কোৱালিটিটো কৈ দিয়াটোহে মই ক'ব পাৰোঁ ইয়াৰ দাম হৈছে আপোনাৰ 11500 টকা কাপোৰৰ কোৱালিটিটো বহুত ভাল পাব পিন্ধি
ধেমাজি ক'ত আছে শ্বেয়াৰ কৰিলোঁ। থেংক ইউ পল্লৱী বাইদেউ। ধেমাজি অৱতৰ ভৱন চাৰ্কিট হাউচৰ লগতে লাগি আছে আমাৰ দোকানখন, অপজিট অফ চাৰ্কিট হাউচ। ইয়াৰ দাম হৈছে 11,500 টকা। কাপোৰৰ ডিজাইনটো আপোনালোকে পচন্দ কৰিব, কিন্তু কোৱালিটিটো আমি ধুনীয়াকৈ কৈ দিম, কোৱালিটিটো খুব ভাল। আৰু এইযোৰ হৈছে পিয়'ৰ টচৰ 6,800 টচৰ এযোৰ ল'ব, ল'লোঁ পিয়'ৰ নুনি এযোৰ ল'ব মন আছে চাদৰ। ইয়াৰ দাম হৈছে 6,800, লগতে চিলনি ফুল থাকিব। থেংক ইউ। ইয়াৰ দাম হৈছে 6,800। আৰু এইযোৰ হৈছে নুনি কটন, ইয়াৰ দাম হৈছে 2,300 টকা। চিম্পল ডিজাইনত গ্ৰেড গ্ৰেড ডাইটছ, চিম্পল ডিজাইনত গ্ৰেড গ্ৰেড ৰেড, এই গ্ৰে কালাৰৰ ৰেড কালাৰ ফুল থকা ডাইটছ আছে যদি আনচোন কোনোবাই। ইয়াৰ দাম হৈছে আপোনাৰ 2,300 টকা, চিলনি ফ্ৰী থাকিব। লাইক এণ্ড শ্বেয়াৰ কৰিলোঁ দেই বাইদেউ। থেংক ইউ সবিতা গগৈ বাইদেউ, বহুত বহুত ধন্যবাদ। ৰেডত গ্ৰে ফুল থকা, অঁ গ্ৰেড ৰেড ফুল থকা ডাইটছ। আৰু এইযোৰ হৈছে টচৰ, আমাৰ মিচিং কংগাৰ ডিজাইন আৰু লাবক ডিজাইন থকা। ইয়াৰ দাম হৈছে আপোনাৰ 13,400 টকা, দিলে আপোনালোকে এইযোৰ কাপোৰ ল'ব পাৰিব। 13,400 টকাত এইযোৰ কাপোৰ ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক। এইযোৰ কাপোৰ অলপ হেভিৰ কাৰণে কোনো দাম ল'বলৈ নিবিচাৰে বাৰু, তথাপিও দেখুৱাইছোঁ। ব্লাউজ পিচটো কিন্তু বহুত ধুনীয়া, ব্লাউজ পিচটো ইয়াত দেখাই দিছোঁ, গোটেই ব্লাউজ পিচতে বুটা আছে। অঁ নাই দিদি, ব্লাউজ পিচটো খুলিব। এইটো ব্লাউজ পিচটো চা, গোটেই ব্লাউজতে বুটা আছে, গোটেই ব্লাউজতে এনেকৈ বুটা আছে। ইয়াৰ দাম হৈছে আপোনাৰ 13,400 টকা। বিউটিফুল, থেংক ইউ। 13,400 টকা, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব পাৰে। আৰু ৰ'ব দেই, মোৰ কাণটোহে খজুৱা লাগে এতিয়া। আৰু এইযোৰ হৈছে খুব ধুনীয়া ৰেচমিয়াৰ আছাম চিল্ক, এইযোৰো আপোনাৰ অকল আধা কেজিয়ে হ'ব, ইমানেই কমফৰ্ট হ'ব, লাইট ৱেইট। 11,500 টকাত আপোনালোকে এইযোৰ কাপোৰ ল'ব পাৰিব, 11,500 টকাত এইযোৰ কাপোৰ ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখোঁ, 11,500 টকা ল'ব পাৰিব। আৰু এইযোৰ হৈছে আপোনাৰ কটমিনী কটন, খুব টান ফিটকৈ বনোৱা হৈছে। ইয়াৰ দাম হৈছে 5,100 টকা, ইয়াৰ দাম হৈছে 5,100 টকা। কেছ অন ডেলিভাৰী নাই বাইদেউ, আমি কেছ অন ডেলিভাৰী সকলো ঠাইতে বন্ধ কৰি আছোঁ লাহে লাহে। কেছ অন ডেলিভাৰী কৰি আমাৰ বহুত অসুবিধা হৈছে, যিসকলে লয় এনেই আননেচেচেৰী মিন্ত্ৰা ফ্লিপকাৰ্ট বুলি ভাবে চাগে ডাঙৰ ডাঙৰ কোম্পেনীবিলাকে, যে মেচিনতে ধাম ধামকৈ বনাই উলিয়াই পঠিয়াই দিয়ে। আমাৰটোতো হাতত বোৱা কাপোৰ, প্ৰত্যেকটো কাপোৰে হাতেৰে বোৱা কিমান সময় লাগে, তাৰপিছতো আকৌ বোলে কেছ অন ডেলিভাৰী ল'ম বুলি ক'ব, আকৌ তাতে আমাৰ ডেলিভাৰী বয়বিলাকক 3-4 বাৰ ঘূৰাই থাকিব। সেইটো কাৰণে মই পৰাপক্ষত বন্ধই কৰি দিম বাইদেউ, লাহে লাহে একেবাৰে বন্ধ কৰি দিম। আৰু যিহেতু এতিয়া নেট বেংকিঙৰ বহুত সুবিধা আছে, মোবাইলত বহুত ফাংচন আছে আমাৰ, সেইকাৰণে অসুবিধা নহয় আজিকালি পে'মেণ্ট অপশ্যনবোৰো। আৰু এইযোৰ হৈছে গ্ৰে কালাৰৰ, ৰেড আৰু হোৱাইটৰ এনেকৈ কম্বিনেশ্যন মিক্সত আছে। ইয়াৰ দাম হৈছে আপোনাৰ 6,500 টকা, চিলনি ফ্ৰী থাকিব। বা ডি চি কোৱাৰ্টাৰ ওচৰত নেকি, ডি চি কোৱাৰ্টাৰ ওচৰত চাৰ্কিট হাউচ, ডি চি কোৱাৰ্টাৰ ওচৰতে আৰু, একেবাৰে ওচৰ নহয় আৰু, অকণমান আহিব লাগিব, বেছি নহয়, অলপমান আহিব লাগিব, হাইৱে লগতে লাগি আছে। ইয়াৰ দাম হৈছে 6,500, চিলনি ফ্ৰী থাকিব, কাপোৰবোৰ বৰ ধুনীয়া। আৰু এইযোৰ হৈছে এম্ব্ৰইডৰী কৰা, 3,700, লগতে চিলনিটো থাকিব, এইবোৰ চব হেণ্ড এম্ব্ৰইডৰী হয়, 3,700। আৰু এইযোৰ হৈছে পিয়'ৰ ডাইটছৰ, 6,500, চিলনি ফ্ৰী থাকিব। এগৰাকী উদ্যমী মহিলা আপোনাৰ মাত শুনিলে মনটো ভাল লাগি যায়, ইমান ধুনীয়া কাপোৰ আপোনাক লগ পোৱাৰ বৰ ইচ্ছা আছে বা, আহিলেতো মোৰো বহুত ভাল লাগিব। আমাৰ মোক চাবলৈ বুলি নহয়, দোকানখন চাবলৈ নহয়, কিন্তু আমাৰ ইয়াত যে ইমান গোটেইকেইটা কৰ্মচাৰীয়ে যে মহিলা, চবেই ইমান ধুনীয়াকৈ ডেডিকেশ্যন দি একদম মন লগাই যে কাম কৰে, সেইটোহে মোৰ বেছিকৈ ভাল লাগে। সেইটো চাই আপোনালোকে চাই দিলেহে সিহঁতৰো সাহস বাঢ়িব, আমাৰো ভাল লাগিব। টচৰ স্কাই ব্লু পদ্মিনী কটন দেখুৱাব, পদ্মিনী কটন এটা দুটা, পদ্মিনী কটন আনিছোঁ নেকি দেখুৱাম, আজি অকণমান বেছিকৈ দেখুৱাম, একেলে আমি আজি বহুত সময় লৈছোঁ, অলমষ্ট 1 ঘণ্টা সময় ল'ম, সেইকাৰণে আপোনালোকে চিন্তা নকৰিব। এইযোৰ হৈছে পিয়'ৰ টচৰ, ইয়াৰ দাম হ'ব 7,100, লগতে চিলনি ফ্ৰী থাকিব। 10 তাৰিখে আপোনাৰ দোকানলৈ যাম বাইদেউ কাপোৰ ল'বলৈ, আপোনাক লগ পাম বুলি আশা থাকিল, ময়ো ধেমাজি আহিব বাইদেউ, আহিলে ভাল লাগিব। ইয়াৰ দাম হৈছে 7,100 টকা, চিলনিটো ফ্ৰী থাকিব, লগতে 7,100 টকা, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখোঁ। আৰু এইযোৰ হৈছে আপোনালোকৰ কি কয় এইটো মিৰি ট্ৰেডিশ্যনেল চেকত, ইয়াৰ দাম হৈছে 3,000 টকা, লগতে চিলনি ফ্ৰী থাকিব, 3,000 টকা লগতে চিলনি ফ্ৰী থাকিব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিবলৈ নাপাহৰিব।
दाम से 3000 टका ये लगते सिलवा तो फ्री थको और यजोर से पद्मिनी कटन सेल्फ बॉर्डर यार दाम यार पति तो निदिले निकी ब्लाउज पीसो ये कने दिले यार यार दाम से अपना 2800 टका ये क्या अलग खेली मिली हुई से रो ये ब्लाउज पीस तो ना बी देखी मैं यार दाम से 2800 टका और यजोर से माल्टी कलर टसर यजोर धुनिया ये पति तो अक टाइम दीसूँ यजोर से धुनिया माल्टी कलर टसर धुनिया कलेक्शन सिम्पल मिशिंग कपड़ देखा सिम्पल मिशिंग कपड़ सके इमक ना निकी एजोर से प्योर आसाम सिल्कर शाड़ी 9500 बुली दिसे याते 9500 प्योर आसाम सिल्कर शाड़ी बेबी पिंक कलर तो अलग डार्क है किंतु पिंधिले तो भल लगे बार ब्राइट लगे यार दाम से 9500 और यजोर से प्योर टसर 6500 लगते सिलनी फ्री थक 6500 6500 लगते सिलनी फ्री थी पसंद लाख हेडलूम कपड़ बैद नुनी कटन तो है नुनी कटन है बैद और यजोर से खाली आमार धरक किसान बस्तु एनेक ऊपर हेरी बहे किसान गात खानी बनाए कि प्रत्येक बस्तु एक हेडलूम है यजोर से नुनी कटन यार दाम से अपना 2300 टका लगते सिलनी फ्री पा पूजार पूजार शुट जकई चल लगे जकई चल पा रही बना आसो आम तीन कबले मन नजा आम देखी देखी सबे कटि कुटी आक बनाय दी मोक बहुत मोक मोर जिस फेसबुक फ्रेंडर बैदेव भंटी सकुए मोक बहुत सहयोग दुकान चलो क्यों मोक कि डिजाइन आज मोक सकुए शेयर करेकटा डिजाइन मते मैं एटा बना बना गई आसोने डिजाइन बनाते बनाते हैरान गई तथा बनाय आसो यार ब्लाउज पीस तो कब यजोर से 50-50 न यजोर से टस और मुगार 18000 टका यजोर से टस और मुगार 18000 टका ये पट्टी एखन से मेखला 18000 टका टस 50-50 बनवा कपड़जोर कि धुनिया और आम इतना मार ना सीकार पिंधि भल पा कपड़ और यजोर से अपना मिरी पद मिरी ट्रेडिशनल चेक यार दाम से अपना 3000 टका दुपट्टा आसे निकी ओ दुपट्टा एक पीस आज देखी दे मैं रबासन दुपट्टा एक पीस आसे सके यार दाम से 3000 टका सिलनी फ्री थक बैदे उका टसर जोरा पुआ ना ना यार तो यार आधा दे और यजोर से नुनी कटन चाओ यजोर कपड़ों आम एनेकिए कि कैसे तो कैश ऑन डिलीवरी लगे अर्डर करें कैश ऑन डिलीवरी ब्लाउज पीस तो कैश ऑन डिलीवरी लगे क्या आम गोटेक कपड़ सिलाई मिली रेडी थलो कि आल्टिमेटली विपदते पड़ गलो बैदेजी कपड़ नलोले फोन रिसीव नक फोन सुइच अफ क्या कभी हेनेके आम डिलीवरी बॉयबाक बहुत बार मैं तीन दिन लगे रखी दिए तीन दिन कन्टिन्यूस ट्राई कर तरपत नलोले एने जाए मैं कैश ऑन डिलीवरी बंध कर दीसूँ अपना बेहद नपाव जिक मोर पार्मेन्ट कास्टमार सदा लय थे सीतक मैं विश्वास पारो कब लगे इतना बाकी मोर भय लगा हो गई क्यों कपड़ सिलाई एने दिले आम इतना बिक्री असुविधा हो जाए और यार दाम से 2300 टका सिलनी तो करे और यजोर से प्योर आसाम सिल्कर यजोर किनिया अपना 11800 टका है कि अपना 10200 टका दिले यजोर प्योर आसाम सिल्कर कपड़ पा और कपड़ क्वालिटी तो बहुत फाइन ये कोनो भेजाल ना आम बनारसी बा मिक्स पाट हेने टाइप कपड़ आम बिक्री नक दुकान आम जी बिक्री करम अक भल बिक्री पाट बिक्रीम जो नो नकरे सीट विश्वास अपने आम राख पे यार दाम से 10200 टका 10200 टका और यजोर से प्योर टसर आपनर कपड़बाक सकुए धुनिया थैंक यू बा गरीमा बार कपड़जोर 50-50 पूजा लैक बनाय दी हे क्या सरी टी गार्डेन तो ने टी गार्डेन तो हमें हो जा बार बनाय कि देखा निचिना सिम्पल ब्लेक तो रेड कलर मिशिंग कपड़ हम निकी यार दाम से अपना 8500 लगते सिलनी फ्री थक
8500 प्योर नुनी हारी ओ सॉरी हारी न सॉरी चादर यार दाम से 1800 टका ब्लाउज तो खुली देखा कौन तो बैठे ब्लाउज खुली देखा बोले कोले यार दाम से 1800 टका 1800 आरो एजुर हुसे अपना प्योर डाइटोसो 6500 लोगों ते सिलोनी फ्री थे की बो आरो एजुर हुसे नूनी कॉटन बा ब्लैक गोल्डन जुर ब्लैक गोल्डन जुर की देखा सिलो बा हुई है थे की लोनो है त्याको एजुर हुसे नूनी कॉटन यार दाम हुसे 23 टका লগতে চিলনি ফ্রি থাকিব ইয়ার দাম হইছে 2300 টাকা 2300 টাকা চিলনিটো ফ্রি থাকিব পছন্দ হলে স্ক্রিনশট লৈ রাখো গ্রিন কালারৰ নুনি জুড়া দেখাবছোন গ্রিন কালারৰ নুনি জুড়া বলে ওই গ্রিন কালারৰ নুনি জুড়া আনছোন নুনি কটন নে পিয় নুনি নে হেৰি হে পাওয়ার বেংকটো লৈ থকা বৰ ডিস্টার্ব দে ৰব অলপ ওচৰত দেখুৱা পাৰিব আৰু এইটো হৈছে এটা পিয় আসাম সিল্ক ইয়ার দামটো কমন চাই দিছোন ফটোকে মনালিছোন এইযোৰ হৈছে পিয়ৰ আসাম সিল্ক 12500 বহুত দাম দেখোন 11800 টকা এইযোৰ কাপোৰ পাব পিয়ৰ আসাম সিল্কৰ হোৱাইট কালাৰত নন গেৰ মিচিং কাপোৰ দেখাবচোন গেৰ নহয় মিচিং কাপোৰ আনি দেখোন কৈ আনি দে না যাচোন জানমনি কৈ যা ইহঁতে জাপিব থৈ দে তো অকণমান হিলা হিলি নকলে এই কাপোৰ হেৰি নহ'ব আৰু এইযোৰ হৈছে এখন আছে শাড়ি পিয়র আসাম সিল্কর শাড়ি ইয়ার দাম হচ্ছে 9800 ভিডিও কল করি কাপড় চাম স্ক্রিনশটে লব না জানো গুগল পে করব না জানো ঘর থাকলে কাপড় চাই ল ইয়ার দাম হচ্ছে আপনার 9800 পছন্দ স্ক্রিনশট লৈ রাখো এখন হচ্ছে অলপ ল্যাভেন্ডার টাইপ কালার শাড়িয়ে হয় পিয়র আসাম সিল্কর শাড়ি আৰু এইযোৰ হৈছে পিয়ৰ ডাইটো 6500 লগতে চিলনি ফ্ৰী থাকিব 6500 চিলনি ফ্ৰী থাকিব পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰখ লৈ ৰাখো অ' এইবোৰ কাপোৰ নেদেখাওঁ নি কাটিব নালাগে দেখাই দেচোন ৰেড কালাৰ কিবা কালাৰ এইবোৰ ডেইলি ইউজৰ কাপোৰবোৰ আৰু এইযোৰ হৈছে পিয়ৰ টাছৰ গেৰ 14000 টকা 14000 মেখলাখন দে 14000 পিয়ৰ নুনি লৈছ পিয়ৰ সবরে 10টা লোবলে কৈছিল নহয় আৰু এইযোৰ হৈছে ননি কটন ইয়াৰ দাম হৈছে আপোনাৰ 2300 টকা লগতে চিলনি ফ্ৰী থাকিব ইয়াৰ দাম হৈছে 2300 টকা লগতে চিলনি ফ্ৰী থাকিব আৰু এইযোৰ হৈছে আপোনাৰ কি বুলি কয় এইটো পিয়ৰ টছৰ কমপ্লিটলি হ্যান্ডৱৰ্ক কৰা ইয়াৰ দাম হৈছে আপোনাৰ 8700 পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু এইযোৰ হৈছে পিয়ৰ নুনি ইয়াৰ দাম হৈছে 4000 টকা লগতে চিলনিটো ফ্ৰী থাকিব 4000 টকা পিয়ৰ হোৱাইট নুনি আৰু প্ৰত্যেকটো আমাৰ নুনি বা টছৰ কাপোৰত আপোনালোকে চিল্কমা পাব কেতিয়াবা কোইনচিডেণ্ট এটা দুটা থাকি যাব পাৰে সেইটো কাৰণে আমাক ইনফৰ্ম কৰিলোঁ আপুনি যদি প্ৰয়োজন লাগেই বুলি ক'লে আমি আকৌ পঠিয়াই দিম ইয়াৰ দাম হৈছে 4000 টকা লগতে চিলনি ফ্ৰী থাকিব পইণ্টা গোস্বামী বাইদেউ আহি গ'লোঁ চাবলৈ থেংক ইউ আজি লাইভ চাবলৈ পাইছোঁ থেংক ইউ ৱেলকাম আৰু এইযোৰ হৈছে পিয়ৰ টছৰ মাল্টি কালাৰ ইয়াৰ দাম হৈছে আপোনাৰ 7300 টকা 7300 টকা চিলনি ফ্ৰী থাকিব 7300 টকা চিলনি ফ্ৰী থাকিব আৰু এইযোৰ হৈছে নুনি কটন 2300 টকা এইযোৰ হৈছে নুনি কটন 2300 টকা চিলনি ফ্ৰী থাকিব আৰু এখন হৈছে পিয়ৰ নুনি চাদৰ 1800 টকা দহি কৰা থাকিব 1800 টকা দহি কৰা থাকিব কাটিব নালাগে আৰু এইযোৰ হৈছে নুনি কটন ইয়াৰ দাম হৈছে 3100 টকা লগতে চিলনি ফ্ৰী থাকিব ইয়াৰ দাম হৈছে 3100 টকা লগতে চিলনি ফ্ৰী থাকিব পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু 7002708933 এই নম্বৰত মেছেজ কৰিব পাৰে আৰু এইযোৰ হৈছে নুনি কটন খুব ধুনীয়া ধুনীয়া বুলিয়ে কওঁ আৰু ইয়াৰ দাম হৈছে 4500 টকা চিলনি ফ্ৰী থাকিব এইযোৰ হৈছে নুনি কটন 4500 টকা চিলনি ফ্ৰী থাকিব এইযোৰ হৈছে নুনি কটন 4500 টকা চিলনি ফ্ৰী থাকিব পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব পাৰে আৰু এইযোৰ হৈছে নুনি কটন ইয়াৰ দাম হৈছে 2300 টকা ইয়াৰ দাম হৈছে 2300 টকা
बैदे मोर ब्लाउज पीस तो बेहद दी एक्सचेंज कर दूम क्या निदे बैद आपुनी व्हाट्सएप कॉल कर दिए बैदे व्हाट्सएप कॉल कर दिले मैं सीते पठिया दी आज कि ब्लाउज पीस क्या कभी पेकिंग दुपटा तो देखो नजानो कि है सब लगे ब्लैक दुपटा आने की ब्लैक दुपटा ना रेड कलर एन इतना देखी आज से बोले यूर से प्योर नुनी 4000 सिलनी फ्री थको और ये अपना कटन सिल्कर कपड़ यार दाम से 1800 टका सिलनी फ्री थको 1800 टका सिलनी फ्री थको 1800 टका सिलनी फ्री थको रानी पिंक ब्लैक दुपटा और ये आज रेडर एट दुपटा से तलत पारि दे तलत पारि दे यार दाम से 1800 टका एने को वैरायटी कलर आसे अपना लोग स्क्रीनशॉट लय सब पारिबो आरो एटु होइसे रेड कलर दुपट्टा यार दाम होइसे अपना 1400 टका रेड कलर प्योरली हैंडलूम दुपट्टा 1400 टका आरो एजुर होइसे अपना टोसर सॉरी प्योर डाइटोस 6500 टका 6500 टका सिलोनी टु फ्री थाकिबो आज आज प्लेस चाल पाल भल लगे थैंक यू बैदे और यूर से नुनी कटन यार दाम से अपना 2300 टका सिलनी फ्री थके आम सके 100 ऊपर हो गल न कपड़ एश ऊपर 110 जो मान गल आधा घंटा इतना और कई मान देख बेसि नेदेख एकदम लाए तनु यांगो आर पाइसो अंगिंग सटाके एकदम लापा तो ओके एकदम लालेन गेल लंकन तो एकदम मलकन न लंकन का या दाम से दुपट्टा लेंग टू आ और एजुर से प्योर तो सो या दाम दो 12800 टका बापरे दाम से ओ सॉरी एजुर से प्योर असम सिल्क एजु रानी पिंक कलर खुबे दुनिया किंतु या दाम तो 12200 टका या दाम से आहिलु देबा थैंक यू या दाम से 12200 टका प्योर आसाम सिल्कर 12200 टका और आम लाइफ चाय भल पाले शेयर करते के लिए फुल भिडिओ चाह नारे तेनालीरें यूट्यूब गई चाह पड़ लाइफ अपने फलो कर नोटिफिकेशन तो हठात पा तीन एन टेबले कटि कटि चाह पड़ेगे समय थैंक यू और यूर से कटन नुनी यार दाम से 2300 टका सिलनी फ्री थको यूर से कटन नुनी 2300 टका सिलनी फ्री थको पसंद हमें स्क्रीनशॉट लय रख नपहर और यूर से प्योर आसाम सिल्क यार दाम तो चाहे यूर से प्योर आसाम सिल्क रेड कलर कितना धुनिया दें कपड़ो आल कपड़ चाहिए थैंक यू मोर आज मैं आज सोकाले ना कल इन 3:30 बजाते मोरू अं है आज सोकाले तक आस यूर से प्योर आसाम सिल्कर यूरू सिल लेबरेटरी टेस्टेड आसे दाम तो ब्लाउज चाह ना मेखला चाह ए कपड़ तो बेचबगे नारिम इतना ना ब्लाउज पीस चाह यार दाम तो ना हम दिए पास कमगे और